বৈশে সুচ স্নিগ্ধ মলয়া পৱন বতাহৰ মাজে মাজে সুগন্ধি ৰেণুৱে কৰে অহা যোৱা মন পৰসাই তাতে আকৌ সৌৱা কদৌ কনৰুৱা ৰাজহংস শৰালী কালিকা চাতক পক্ষীয়ে দেউদি দেউদি ঢেউ ধৰি ধৰি তাথিন ধীনা তালৰ এৰি দিছে হিয়া মন সিহঁতৰ পেখন ধৰি ময়ূৰে আহ্বানিছে সকলোকে কৃতাঞ্জলি পোতে প্ৰকৃতিৰ সুষমা নিৰূপমা ৰূপ লাৱণ্য জনাইছে আদৰণি আহা কি চমৎকাৰ এয়া মন জোৰ কৰি উপভোগ্য স্বাদ দিছে ঘনে ঘনে এই নিপতি একে ৰস পান শেষ নহওঁতে ক'ৰ পৰা আহিল তুৰন্ত পিপাসা অন্তকণ্ঠ পিপাসাই কৰিছে নিৰস পানী ক'ত পাম পানী কোনে দিব পানী দেখো একে মুনি প্ৰবৰ অলপ হৈ বহি আছে আপোন মনেৰে যাওঁ তেওঁকেই বিচাৰোগৈ পানী মুনিবৰ এটুপি প্ৰদানী পানী দূৰ কৰা পিপাসা আমাৰ একে নীৰৱ নিতাল নিস্তব্ধ মুনি আমাৰ অনুৰোধৰ নাই কোনো সদুত্তৰ মুনিবৰ একে এক মানুহ কৰ্ণপাত নকৰিলে মুনি আমাৰ কাতৰ অনুৰোধ কেৱল নিজতে নিজে মগন পৰহিত চিন্তাই পৰোপকাৰ বিমুখ মুনিক পৰোপকাৰ বিমুখ মুনিক তেওঁ এক যোগ্য পুৰস্কাৰ পুৰুষৰ কণ্ঠত যি আছে ধ্বনি তাৰ ব্যৱহাৰৰ পৰিৱৰ্তে দিলা মাথো মৌনতা চিনাকি ইটাৰ যোগ্য পুৰস্কাৰ কি বিভৎস ভয়
কৰিলে মোৰ পিতৃৰে এনোৱা দশা পিতা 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 পিতাৰো নাই এই সংসাৰত পিতৃয়ে বাচা বুলি নামাত সিংগী কি বিহন দৃশ্য কি মৰ্মান্তিক আঘাত পিতা পিতা যিজনে কৰিলে মোৰ পিতৃৰ এনোৱা দশা কৰিলে অসহনীয় ব্যৱহাৰ দিলে মানসিক ঘোৰ নিৰ্যাতন পিতৃ গুৰুক সাধক শ্ৰমিক পুত্ৰ সিংহীৰ সাধনাৰে দিছো ব্ৰহ্মসাপ সপ্তম দিনৰ ভিতৰত অলক্ষিত দক্ষকে দংশন কৰিব সিজনক নোৱাৰে খন্দিব কোনেও এই ব্ৰহ্ম বাক্য মোৰ পিতা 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 কি হল বাসা বিয়া ঠাকুরি কৰিছ কিয় কন্দন পিতা তোমাৰ বিপত্তি তোমাৰ দুৰ্দশা হেতু দহিছিল পৰাণ মোৰ যিয়ে কৰিছে এনে সৰ্বনাশী কাণ্ড সিজনক দিছো ব্ৰহ্মসাপ হয় পিতা সাধনাৰে জ্ঞাত হল সকলো তুমি ভুল কৰিলি বাছা ভুল কৰিলো সিগৰাকীয়ে কৰা ভুলতকৈ ততোধিক ভুল তই কৰিলি সিংহী যিগৰাকীক তই দিলি ব্ৰহ্মসাপ সিগৰাকী নহয় সাধাৰণ পুৰুষ পূজা সহাগৰ অধিপতি ৰাজেশ্বৰ মহাভাগৱত পৰীক্ষিত সিজন প্ৰতি কল্পে পৰীক্ষিতে সাপিলে আমাৰ সেই সাপৰ অগনি নিবাৰণৰ শক্তি লাভ কৰা নাই নৰ সমাজত এয়া কি কৰিলি বাছা সামান্য দুখত সূচকৰ পৰিৱৰ্তে ললিতাই পৰশু খৰ্গ দুখৰ ক্ষমা আছে সিংহী ব্ৰহ্ম সাধনাৰ অপব্যৱহাৰ কৰি ৰাখিলি কুকীৰ্তি যুগ যুগান্তৰে ব্ৰহ্ম সমাজত পিতা পিতৃৰ দায়কষ্টতাত কৰিছিলো এই কৰ্ম ক্ষমা কৰা পিতা মোক ক্ষমা কৰা বাছা সিংহী পিতা জীৱাদৰে আচৰিলি তই দুৰ্ঘোষ কলম সপা আমি নোৱাৰো সেই পাপ কৰিব মোচন সেই বাছা দুয়ো মিলি পৰোৱা হৰিৰ স্তৱন হৰিয়েই দিয়ক সুমতি দুয়োকে আমাৰ ভাল পিতা উঠা নিব প্ৰভু নকৰিবা খেল তুমি আৰু তোমাৰ সিংহী নিমিত্ত মাথোৱেই কাৰ্য সাধনৰ প্ৰভু অলপতে পৰীক্ষিতে পাব আমাৰ সাজুৰ্য মুক্তি জ্ঞাতে বা অজ্ঞাতে কৰা ভুলৰ শুধৰণি অহব পাৰে মহাভাগৱত যি আমাৰ মুখ্য গুণৰ কথা তাকেই কৰিব প্ৰমাণ পৰীক্ষিতে সৰ্বজন সমক্ষ যুগ যুগান্তৰে
দয়াৰ সাগৰ প্ৰভু মুনিব প্ৰভু নকৰিবা সংশয় সংকাতিল মানুহ একান্ত ধ্যানেৰে জৰিছিলা জীৱাদৰে আমাৰ দৰ্শন বিচাৰি যিদৰে হৈছিলা একান্ত কাতৰ তাতেই সন্তুষ্ট হৈ দেখা দিলোহি তোমাৰ চিংগি স্মৰণ ৰাখিবা ভূত ভৱিষ্যত চিন্তি ব্ৰহ্মবাক্য কৰিবা ক্ষেপণ নতুন ব্ৰহ্মত্বৰ নামত ঘটিব অপলা ঘটিব অপবাদ থাকিব কলংক ব্ৰহ্মৰ নামত জগত মধ্য করুণা সাগর প্রভু নিষ্কৃতি ঘটোৱা প্ৰভু দুষ্কৰ পাপৰ তথাস্তু প্ৰভু ক্ষণকাল কৰা অৱস্থান এই ৰূপে স্মৰিতৱ নাম বাৰম্বাৰ কৰি প্ৰদক্ষিণ তোমাৰ চৰণ যুগল দূৰ কৰো পাপ তাপ হৃদয় উত্তাপ জানি জানি হো পাপানি জন্ম জন্ম ধরে কীটানিস তানি তানি প্রণয় শান্তি সদা পদে পদে এতিয়া যোৱা আশ্ৰমৰ কৰ্মত ব্ৰতী হোৱাগৈ ভাল প্ৰভু হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগত পতে গোপেশ গোপিকান্ত রাধাকান্ত